জীৱনত প্ৰথমবাৰৰ বাবে আনৰ ওচৰত নিজকে সজালোঁ, মানে মোৰ ওপৰত বেছ কৰি আজি মেকআপটো শিকোৱা হৈছে। অলপ ভিডিঅ' কৰিছিলোঁ, সেয়া আপোনালোকক দেখুৱাইছোঁ, কিয়নো আজি মই মেকআপ শিকিব আহিছোঁ। মই এটা বহুত পুৰণি আশা পূৰা কৰিবলৈ গৈ আছোঁ। আশা কৰিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকে ভাল পাব। বহুত দিনৰ পৰাই মেকআপ শিকিবলৈ বহুত মন আছিল, কিন্তু সময় আৰু সুবিধা হোৱা নাছিল, সেয়েহে আজি মেকআপ শিকিব আহিছোঁ আৰু আপোনালোকৰ বাবে ব্লগ লৈ আহিছোঁ তাৰ ওপৰত বেছ কৰি। হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল, দিছ ইজ দেৱযানীজ ব্লগছ এণ্ড ক্ৰাফ্টছ। মই দেৱযানী, পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। আজি মই এফালে গৈ আছোঁ। এই ভিডিঅ'টো বিশেষকৈ মহিলাসকলৰ বাবে খুবেই ইউজফুল হ'ব, কিয়নো মই আজি মহিলাসকলৰ বাবে সেই ভিডিঅ'টো লৈ আনিছোঁ। আৰু যদি পুৰুষ ভিউৱাৰ্ছে চাই আছে তেনেহ'লে প্লিজ আপোনাৰ লেডিগৰাকীৰ সৈতে শ্বেয়াৰ কৰি দিব। নহ'লে ফ্ৰেণ্ডছ, এতিয়া গৈ থাকোঁ আৰু যেতিয়া গৈ পাম তেতিয়া আপোনালোকে চব কথা গম পাব মই কি ছাছপেন্স দি ৰাখিছোঁ আজি। আহি পালোহি, আজি মই আৰ্ট স্কুললৈ আহিছোঁ, কিন্তু আৰ্ট শিকিবৰ কাৰণে অহা নাই, আজি মই মেকআপ শিকিবৰ কাৰণে আহিছোঁ। আৰু মোৰ লগত আছে গায়ত্ৰী, মানে আমি গায়ত্ৰী মেমৰ ওচৰত শিকিম। হাই কোৱা এতিয়া। হেল্ল' ফ্ৰেণ্ডছ, আজি এয়া মোৰ লগত আছে আমাৰ মেকআপ আৰ্টিষ্ট মেডাম, আৰু মেডামে আমাক শিকাব। মেডামৰ নাম হৈছে গায়ত্ৰী কলিখা। নমস্কাৰ, গায়ত্ৰী গগৈ। হয়, আজি তুমি আমাক কি কি শিকাবা? আজি মই শিকাম যে কেনেকুৱা স্কিনত কি ব্যৱহাৰ কৰা হয়, কেনেকৈ ব্যৱহাৰ কৰা হয়। আমি এতিয়া ধৰক মেকআপ কৰোঁ, মেকআপ কৰিলে কেনেকুৱা প্ৰচেছত যাব লাগে, স্কিনত কি কি লগাব লাগে, কোনটো স্কিন কালাৰ লগত, স্কিন টোনৰ লগত কি ব্যৱহাৰ কৰা হয়, কেনেকুৱা ফাউণ্ডেশ্যন ব্যৱহাৰ কৰা হয়, অইলি স্কিনৰ কাৰণে কি, আকৌ ড্ৰাই স্কিনৰ কাৰণে কি, এইবিলাক তেনেকৈ শিকাই গৈ থাকিম। আপোনালোকে দেখিব, চাই থাকিব ইউটিউব চেনেলটো। ফ্ৰেণ্ডছ, আৰু এগৰাকী মেম আছে, মেম তেওঁ এম এ কৰি আছে, আমাৰ ক্লাছমেট বুলি আছামিজৰ পৰা কৰিছে। হাই, সকলো ভালে আছেনে? মোৰ নাম ময়ূৰী বৰগোহাঁই, ময়ো শিকিব আহিছোঁ আজি দেৱযানীৰ লগতে। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, কেনেকৈ কি শিকায়। আপোনালোকৰো যদি কাৰোবাৰ শিকিব লগা আছে তেনে ভিডিঅ'টোৰ জৰিয়তে গম পাব। ধন্যবাদ, থেংক ইউ। আৰু এগৰাকী এয়া ভণ্টি হ'ব, মোৰ জুনিয়ৰ আছিলে, এইও শিকিব আহিছে। হাই, মই মোৰ নাম ৰিংকি দত্ত, ময়ো আজি আহিছোঁ মেকআপ শিকিবলৈ গায়ত্ৰী মেমৰ ওচৰত। এই আমাৰ বা হয় দেৱযানী বাৰ লগতো শিকিম। আপোনাক এতিয়াৰ পৰা দেৱযানী বাৰ পৰাও শিকিব পাৰিব, দেৱযানী বাৰু শিকিছে এতিয়া। আজি চাই থাকিব ভিডিঅ', চাই থাকিব ভিডিঅ' শেষলৈকে। থেংক ইউ, থেংক ইউ। ফাৰ্ষ্ট অফ অল মই এটা মেকআপ কৰালোঁ, মানে শিকালে মোৰ ওপৰত বেছ কৰি পেলাই, এইটো নৰ্মেল মেকআপ। এটা শ্বৰ্ট ভিডিঅ' বনাইছিলোঁ, তাকে মই ইয়াতে এড কৰি দিছিলোঁ, কিন্তু কপিৰাইট ক্লেইম হোৱাৰ কাৰণে বেকগ্ৰাউণ্ডৰ মিউজিকটো আঁতৰাই দিবলগীয়া হ'ল। ভিডিঅ'টো যদি চাই ভাল লাগে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব। এতিয়া ক্ৰীম বেছত কৰি দেখুৱালে মেডামে, তাৰপিছতে এতিয়া আৰু এগৰাকীক দেখুৱাইছে, তেওঁক দেখাইছোঁ। মিলিছে নাই এতিয়া কি কি লগাইছা? ফাৰ্ষ্ট অফ অল ৱাইপছ এখনৰ সহায়ত আগৰ মেকআপখিনি ধৰক ৰিমুভ কৰি লোৱা হৈছে। হেৰি কৰিবা, তোমালোক মই এবাৰ লিকুইডত দেখাই দিওঁ, তাৰপিছত আপোনালোকে ইজনী সিজনী এবাৰ এবাৰ কৰিব। তাক টোনাৰ নহয়, অইলিও নহয়, এইটো নৰ্মেল স্কিন, এইভাগত স্কিনটো প্ৰাইমাৰ ময়শ্চাৰাইজাৰটো প্ৰায় লগোৱা নহ'ল ইয়াত, কাৰণ এইটোতে ময়শ্চাৰাইজাৰো আছে প্ৰাইমাৰো আছে, কিন্তু ময়শ্চাৰাইজাৰটো লগাব লাগিব, সেইটো মানে প্ৰাইমাৰ লগা হয়। কিন্তু আজিৰ ভিডিঅ'টো যিসকলে মেকআপ শিকি আছে বা মেকআপৰ প্ৰেক্টিকেল কৰি আছে তেওঁলোকৰ বাবে খুব ভাল হ'ব, বেছি ফলপ্ৰসূ হ'ব। কিন্তু আপুনি ভিডিঅ' চাই চাই মেকআপ শিকিম বুলি কেতিয়াও নাভাবিব, কাৰণ প্ৰেক্টিকেলি যিসকলে শিকি থাকে তেওঁলোকে সেই প্ৰেক্টিকেল সময়খিনিত বহুতো খুটি নাটি মাৰি শিকিব পাৰে। সেয়েহে আপোনালোকে ভিডিঅ' চাই শিকাতকৈ কোনোবা ভাল বিউটিচিয়ানৰ ওচৰত এই কামবিলাক যদি শিকে তেনেহ'লে বেছি ভাল হ'ব। আৰু ডিয়েৰ ভিউৱাৰ্ছ, মই মোৰ চেনেলত সদায় আপলোড কৰোঁ ব্লগছ আৰু গাৰ্ডেনিঙৰ ভিডিঅ'। আপুনি যদি ভাল পাইছে মোৰ আজিৰ ভিডিঅ'টো চাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া কালাৰ কাৰেক্টৰ লগাই থকা হৈছে, যিহেতু আমাৰ ছালত কিছুমান পিম্পলছ থাকে বা পিগমেণ্টেশ্যনৰ দাগ থাকে, সেইবিলাক হাইড কৰিবৰ কাৰণে কালাৰ কাৰেক্টৰ লগোৱা হয়। আৰু এতিয়া ব্লেণ্ডাৰৰ সহায়ত ব্লেণ্ড কৰি থকা হৈছে। আই এৰিয়া আৰু নোজ এৰিয়াটোত আমি সৰু ব্লেণ্ডাৰ ব্যৱহাৰ কৰিব পাৰোঁ। ছুপ্ৰা কালাৰটো ক্ৰীম বেছটো বেছি ভাল, ড্ৰাই
ড্রাই স্কিন অইল হেইও ভাল লিকুইডও ভাল কিন্তু অয়েলি স্কিনের কারণে তুমি লিকুইডটো বিশেষকে অলপ হেই হব লাস্টিং নহয় মানে হয় নেকি ক্রিম লগাব লাগিব ন অয়েলি স্কিন ডার্মা পালা লগালো মই হেইটো এনেকে লগাই দিছো এনেকে এনেকে লগাই লব প্রথম অয়েলি স্কিন এটো নেলাগে কোনটো এটো স্কিনত অয়েলি স্কিনত কি হয় উঠি যায় বস্তুটো হেই দে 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 যিহেতু আমি গোটেইকেইগৰাকী লাৰ্ণাৰ সেয়েহে এই বাক এনেদৰে চেয়াৰত বহাই আমাক মেকআপ প্ৰেক্টিকেল কৰাই দেখুৱাইছে যাতে আমাৰ বুজাত সুবিধা হয় আৰু বহি থাকিলে আমাৰ ওপৰত মেকআপ কৰিলে আমি একো বুজি নাপাওঁ সেইকাৰণে একেলগে বহাই লৈ সকলোকে আমাক এনেকৈ মেকআপ কৰি দেখুওৱা হৈছে কিন্তু ডেপ ডেপ দেই এনেকৈ নাটানিব এনেকৈ টানিলে মানে তলত যে মই পাউডাৰ লগালোঁ পাউডাৰ যে লগালোঁ পাউডাৰ লগালে মানে গুচি যাব একদম লাইটকৈ ধৰিছোঁ মই এইটো বস্তু একদম লাইটকৈ অলপো মানে বেছি প্ৰেছাৰ দিয়া নাই এটাই বুজি পাব নহয় মই প্ৰেছাৰ নেক্সট ডে মানে আজি ফ্ৰাইডে কাইলৈ ছেটাৰডে কাইলৈ শেষ হ'ব কৰ্চটো গৈ আছোঁ কালি যিখিনি ঠাইত মই বিগিনিং কৰিছিলোঁ সেইখিনি ঠাইতে আজি ভিডিঅ'টো কৰি আছোঁ আজি আমাক শিকাব কি শিকাব ভিডিঅ'টো চাই থাকিব সম্পূৰ্ণকৈ গম পাই যাব আজিৰ আমাৰ বিষয়বস্তু আছিল পাৰ্টি ৱেৰ মেকআপ মিলিলে নহয় অকল এইটো পাৰ্টটোহে জিলিকিছে দেখিছে নাই সবটো ওপৰলৈ কৈ দিওঁ আৰু এতিয়া পাৰ্টি ৱেৰ মেকআপৰ সম্পূৰ্ণ ভিডিঅ' মই আপোনালোকক নেদেখুৱাওঁ অলপ অলপ দেখুৱাই দিছোঁ গালৰ এই তললৈ নানিব দেই এই পাৰ্টটোলৈ নানিব হাইলাইটিং কৰোঁতে সেই পাৰ্টটোতে ৰাখিব লাগিব ন আৰু ফ্ৰেণ্ডছ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আগলৈও এনেকুৱা ধৰণৰ ব্লগছবিলাক পাই থাকিবৰ বাবে আৰু চাই থাকিবৰ বাবে আশা কৰিছোঁ এই ভিডিঅ'টোত মোৰ লগতে আপোনালোকেও বহু কথা শিকিলে আৰু ভিডিঅ'টো কেনে পালে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব এতিয়া চাওঁ আহক কণ্ট্ৰল কৰি কেনেকৈ ফেচ কাট কৰা হয় অকণমান বেছি এক্সট্ৰাকৈ আছে হয়নে ফেচ কাট কৰিছা ন ইয়াৰ পৰা আনিলে পাউট কৰি দিওঁ তেনেকৈ জিকিব এইটো গম পালে নহয় এইটো আৰ্ট স্কুলৰ ৱালত আঁকি থোৱা দুখন ধুনীয়া চিনেৰি মই আপোনালোকক দেখুৱাই দিছোঁ নিশ্চয় ভাল পাব আজিলৈ আহিছোঁ আজিৰ ভিডিঅ' ইমানেই বাই বাই